আসসালামু আলাইকুম অলপ লেট হ'ল দিয়ে পাহাড়গুলো গুড মৰ্ণিং বন্ধুসকল কি হ'ব আপোনালোকৰ সকলোৰে ভাল চাগে আমি আজি ফজৰতে উঠিলোঁ নামাজ পঢ়ি ল'লোঁ চ' আমি ফজৰতে উঠিলোঁ নামাজ পঢ়ি ল'লোঁ আমি এটা নতুন ভিডিঅ' বনাই আছোঁ বনাই ল'লোঁ অলৰেডি সেইটো আমি দিম অলপ অসুবিধা কৰোঁ অলপ দিম মানে ক্ৰিয়েটিভিটি ভিডিঅ' মানে হেৰি নহয় যিটি নহয় মানে অলপ ক্ৰিয়েটিভিটি মানে অলপ কিবা বেলেগ ধৰণৰ ভিডিঅ' দি আছোঁ বাৰু এতিয়া দেখিছে নহয় এই চব মোক বেক চাইডে ৰ'দটো একদম পূৰা আন্ধাৰ আন্ধাৰ হৈ গৈছে ৰ'দ ওলাই গৈছে মানে ফজৰ হৈ গ'ল এতিয়া আমাৰ 6টা বাজিছে চাগে অলপ ভিডিঅ' বনোৱা দেৰি হৈ গ'লতো চ' সেইকাৰণে এই চব আজি আমাৰ ডেইলি ব্লগটো বন্ধ মানে আমি ইফালে গৈছিলোঁতো মাৰ্কেটা তো বন্ধ কৰিছিলোঁ ডেইলি ব্লগটো ষ্টাৰ্ট হ'ব এতিয়া ঠিক আছে আমি অলপ পথাৰ দিছোঁ আপোনালোকক দেখা দিছোঁ ঠিক আছে বেক চাইডৰ পৰা ৰ'ব এক ছেকেণ্ড কেমেৰাটো ঘূৰাই দিছোঁ বন্ধ কৰিলে চাওক আমাৰ ফালৰ পথাৰখন চাওক ঘৰ বনাই বনাই শেষ হ'ল আৰু অলপমান আছে আৰু এটুকুৰাও যাব আৰু কোনোবাদিনা দেখিছে নহয় এই ফিল্ডখনতে আমি বল চল খেলোঁ আৰু ক্ৰিকেট চিকেট খেলোঁ আৰু সকলো ধৰণৰ খেল হয় আগতে বেছি হৈছিলে এতিয়া অলপ কমি গ'ল এইফালে গাড়ী চাড়ী গৈ আছে এতিয়া আমি অকণমান জগিং কৰি লওঁ তাৰপিছত আমি আমি আপোনালোকক ডেইলি ব্লগটো একদম দিয়ে থাকিম আৰু দেখিছে নহয় গাড়ীও কে কে কৈছে ব্লক চব গাড়ী চাব ৰাতিপুৱা গাড়ী বহুত স্পীডত যায় দেখিছেনে বন্ধুসকল হয় আমাৰ পিটাই উঠিলে পিটাই এই পিটাই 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 ৰিক্সা এইয়া দেখিছে নহয় হাফ পেণ্ট এটা পিন্ধি ৰাতি নহয় নহয় থ্ৰী কোৱাৰ্টাৰ পেণ্ট এটা পিন্ধি ৰিক্সা চলাব যায় নহয় নি ৰিক্সা আগ মানে ভিতৰৰ পৰা বাহিৰ কৰিছে দেখিছে নহয় পিটাই বাবু এইফালে আমাৰ আগফালখন এই বগৈ গছজোপা মই আপোনালোকক দেখাই দিছোঁ বহুত বেয়া বগৈ লাগিছে এয়া আমাৰ পিটাই বেক চাইডে খজুৱাই আছে নাপায় আৰু দেখাবলৈ এইফালে চাওক বগৰী গছজোপা চাওক বহুত বগৈ লাগিছে এইবাৰ এইবাৰ বগৈয়ে বগৈ আৰু গোলকৈ লাগিছে পোৱা আপোনালোকক আমি যে কৈছোঁ লাইটৰ ব্যৱস্থা মানে এইটো ডাঙৰ লাইটটো যিটো কয় হেলোজিন টাইপত এই ইয়াতে দিলে ভাল হ'ব ঠিক আছে এইফালে নহয় বাৰু এইখিনি নহয় এইখিনিত যদি দি দিয়ে নহয় আপোনাৰ এইফালে জপৰাঙৰ এইফালে লালুকা আৰু এইফালে পৌৰসভা লিখা দেখিছে নহয় এইখিনিত যদি লাইট এটা দি দিয়ে তো মানে অকণমান ভাল হ'ব আৰু ইয়াত মানে অলপ কিবা কিবি হৈ থাকেতো চ' লাইট এটা দিলে অলপ পোহৰ হ'ব দেখিছে নহয় এইটো এৰিয়া মই আপোনালোকক কৈছিলোঁ দেখাই দিম বুলি এইফালে আমি ড্ৰেইনৰফালে অকণমান জগিং কৰি লওঁগৈ ঠিক আছে আমাৰ চেফৰ বাপেক ৰখি আছে এইয়া গৈছোঁ গৈছোঁ তালৈ গৈছোঁ ব্লক এই বগাজনীটো গ'ল নাপালে আৰু আমাৰ ইয়াত একো পুহিব নোৱাৰে চব চুহে খাই দিয়ে নাই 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 আছিলে চব খাই দিলে ভনীপেজক কেইবাজনীও লৈ গ'ল ভাইদাৰ লৈ গ'ল বৰপেটাৰ লৈ গ'ল চব চুৰে খতম কৰি দিলে সেই চাঞ্চতে লৈ গ'লগৈ নাই সেইটো চাই থাকে বুজিছো নে এই গাড়ীখন গাড়ীখনৰ ওচৰত ঘাঁহ খাই আছিলে সেইদিনা তাৰ পাছৰ পৰা হেৰি অকল ইমান ইয়াতে দেখিছিলোঁ আমাৰ ইয়াত একো পুহিব নোৱাৰি এৰাল দি মানে কি চাই থাকিব লাগিব এৰাল দিলেও চাই থাকিব লাগিব এৰাল দিলে মই পাছফালে দিম আৰু আজিলৈকে মোক এনেকৈ হৰুৱা নাই চাইকেল ছাগলী মৰিছে হৰুৱা নাছিলে কি লৈ বন্ধুসকল জগিং ষ্টাৰ্ট মানে জগিং ষ্টাৰ্ট লেটছ গো বন্ধুসকল আধা ঘণ্টা এঘণ্টা ওপৰ হৈ গ'ল অকণমান ৰেষ্ট লৈ লৈছোঁ বহুত দৌৰি আছোঁ ভাগৰ লাগি গৈছে সেইকাৰণে চাইলে ছটা গ'ল মৰ্ণিং মৰ্ণিং
Hello, rest. Hello, hello. Aayu, yada aayu. Mano kala morning je. Bahu din mein jogging, mane gato la feeding koi dusu. Warm na tulab jam hoga isle tu. To ekane apko man free koi dusu. Warm lagi bol, bahu dya alat doilo lu, walk koi lu, sab koi lu. Kya mara raju da hiya sa? Oua. Rajuda coming soon. মানে আহি আছে বৰ্তমান গৰম লাগিল গোটেই গা তিতি গলো এতিয়া অকণমান ভাল লাগিব গোটেই দিনটো আজি ব্লগটো আমি এনেকৈ দি থাকিম টেনশ্যন নল'ব আজিৰ পৰা ডেইলি ব্লগ ষ্টাৰ্ট অলপ বহিলছোঁ গৰম লাগিছে এইফালে গছ তাৰ বেক চাইডে ৰ'দ আৰু ধুনীয়াকৈ পথাৰ দেখিছে ন আপোনালোকে সেই ৰাজুদা আহি আছে এহাৰিছোঁ আপুনি আপোনালোক ৰ'ব এইজন চক এইজন মই কেমেৰাটো ঘূৰাই দিছোঁ মাছ ডাঙৰ ডাঙৰ ওলাইছে ইয়াত এই এই নহয় পানী ওলাইছে সিমান জলদি উঠিলে যে ফজৰতে উঠিলোঁ আমি মই দুবাৰ গৈ আহিলোঁ গম পালোঁ কুকুৰটো এইটো মানুহ এয়া গম লাগিছে মাছ নাই কিন্তু বাৰিষাত ওলাই খৰালিত নোলায় দেখিছে নহয় হাৱাটো মজা মাৰি আছে গাটো তিতি একদম পচনা পচনা হ'ল ৰাতিপুৱা উঠিলোঁ ৰঙা চাহ বনালোঁ চাহ খালোঁ পূৰা একদম ফিট হৈ গ'লোঁ সেইকাৰণে এতিয়া পানী পিয়াব লগা নাই হেৰিও লগা নাই কিন্তু পানী অলপ খাব পাৰিম ব্লক চাহ এটা নাখাওঁ চাহ মই বেছি নাখাওঁ বাৰু যি কি নহওক নাই নাই মোৰ ৰঙা চাহ খাই আহিলোঁ পেট তাগৰা এতিয়া খালী হ'ল যদি পানী পিয়াহে খালী হ'ল বাকী চব মোটামুটি ঠিক বহুত বেয়া গৰম পৰিছে বন্ধু অকল জগিং জগিং হৈ গ'ল এতিয়া আমি অলপ নাস্তা চাস্তা খাই লওঁগৈ বাকী আকৌ লগ পাম অলপ পাম অলপ পাছত লগ পাম আকৌ দেই বন্ধু অকল চাওক স্পৰ্টিং চিজন খুলিলোঁ বহুত গৰম লাগিছে ঠিক আছে ঠিক আছে আকৌ লগ পাম ঠিক আছে বন্ধু অকল বহুত কষ্ট কৰি দেইজনে ভাইদে একদম পাৰি তলত সোমাই ৱেল্ডিং কৰে কষ্ট কৰি হেৰি কৰি আছে আৰু দেখিছেনে বন্ধুসকল কষ্ট কৰিব লাগিব কষ্ট কৰিলেহে ফলটো পাব হয়নে নহয় বন্ধুসকল কওকচোন বাৰু মানে আমি ৰং মাৰি আছোঁ ঘৰৰ বেৰ এখনত মানে সেই আমাৰ পোৱালি আছে অলপ আগতে তাৰ মানে কাটিছোঁ মানে
বেচেৰা অলপ হেৰিত আছে, বহু কষ্ট কৰিলে এইটো পিটিকা হয় আৰু। ছয় বহুত মাৰা খালি, আমি ক্ৰিকেট খেলিব যাম যেতিয়া আপোনালোকক ছয় দেখাই দিম আৰু, টেনশ্যন নল'ব। বন্ধুসকল, পখিলা দেখিলে আপোনালোকক ভাল লাগেনে? মই বহি থাকোঁতে মোৰ ভৰিত আহি কিনে মানে পখিলা এটা পৰিলে, বহুত ধুনীয়া পখিলা। চাওকচোন এই ভৰিখন দেখিছে, ভৰিখনৰ একদম সৌ বাঁও ভৰিত একদম এইফালে পৰিলে, পখিলাটো চাই বেলেগ মজা লাগিছে। আৰু মই হিলাইছোঁ ভৰিখন, কিন্তু মোৰ মানে আঁতৰি যোৱাই নাই, দেখিছেনে? পাখিখিনি মাৰি আছে, পিলিক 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 মাৰি আছে, দেখি কিনে কিবা এটা ভাল লাগি গৈছে। পখিলাটো চাই চাই আমি আহি গ'লোঁ ৰাজু আংকলৰ ওচৰত ব্লক। পখিলাটো এৰি তাৰপিছত আমি আহি গ'লোঁ ৰাজুদাৰ ওচৰত। ৰাজুদা কৰি আছে, ৰাজু আংকলে কৰি আছে, আমাৰ দেখিছেই নহয়, মেচিন চলাই আছে, সদায় কাম যিটো কৰিব লাগে সেইটো কৰি আছে। ঠিক আছে, ব্লক পকৰি খাওঁগৈ। আমাৰ একদম ধুনীয়া পকৰি দোকানখন খুলিছে, না কম কোনে খুলিছে বাৰু, নকওঁ নামটো, পাছত কম। এই চাওক, আলু বনাই আছে, বনাব না, আৰামছে বনা, দেখিছে নহয়, চানা কাৰোবাক লাগে যদি একদম আমাৰ ঘৰৰ ওচৰত যোনে সকলোৱে যদি চিনি পায়, এই পকৰি শেষ হৈ গ'ল, এই আলু শেষ হৈ গ'ল, ইয়াত কি কি আছে, চানা এই পকৰি, দেখিছে নহয় এইটো কি আছিল নামটো, পিঁয়াজি, বহুত কিবা কিবি আছে, আপোনালোকে ল'ব পাৰে। মাছালা ঢাল, মাছালা ঢাল মানে মছলা ঢালিব কৈছোঁ, দেখিছে নহয়, খাব আছে যদি আপুনি আহি যাব, এইটো দেখিছে নহয়, এইফালে ডাঙৰ বটল, এইফালে সৰু বটল, ঠিক আছে। আৰু আপোনাৰ আমাৰ ঘৰৰ ওচৰত যোনজন আছে গম পায় চাগে, পটককৈ গুচি আহিব, দেৰি নকৰিব, একদম তাজা এইয়া ৰেডি, এইদে এই মুখখন দেখাই দিওঁ নেকি, এইটো আমাৰ মুখখন নেদেখাওঁ, আমাৰ জাহি পাব, চিনি পাই যদি পাব, নাপায় যদি নাই, ঠিক আছে। অন্যসকল সদায় দিনে পকৰি চাহ যেনেকৈ খালোঁ, পকৰি চাহ খাই আমি আহি গ'লোঁ আমাৰ জলাকলাৰ ওচৰত। জলাকলাক অকণমান জ্বলাই লওঁ, নহ'লে মনটো ভাল নালাগেতো, সেইকাৰণে ভিডিঅ'টো কেনেকৈ লাগিলে ক'ব। মৰ্ণিং ৱাক সকলো দিলোঁ, আকৌ নতুন ব্লগ আহি আছে, আপোনালোকে সহযোগ কৰি যাব, ঠিক আছে। চামচুদ ব্লগছ, থেংক ইউ।